সবই গ'লে কিমান বুজায় তাকো কিমান নিব
পালোঁ কমলাবাৰীত পিকনিক খাবলৈ। এডভান্স পিকনিক। বহিয়ে থাকিব ইয়াত। পিঁয়াজ, আলু, গাহৰি। আমাৰ বৰুৱাদাই কাটি আছে। অলপ হাই হেল্ল' কওঁ। হেল্ল' হাই। কেৰাহী গৰম হ'লেই আমাৰ। হালধি দাইলত দিব হ'ল নহয়। গাহৰি কোনে বনাইছে এইটো? আমাৰ বৰুৱাদাই বনাইছে দেই। বৰুৱাদা বৰুৱা। গাহৰিটো কিমান তাকৰ আনি দিলে হয়? তেল হ'ল নেকি? ভাই কমলাবাৰীত আহি কেনেকৈ লাগিছে? আহি অলপ লেজাৰ টাইম। গাহৰি হৈ আছে। গাহৰি বনাই আছে। এইটো দিয়কচোন। মই এফালে এটা গাহৰি, ওলকবি, আলু। হালধি কৰিছোঁ। হালধি চাটনি খাম। আমি এনেকৈ মানে এইটো বনাওঁ পিকনিক কলা আহিলে। এইটো মানে ফ্ৰাই বনাইছোঁ। ফ্ৰাই এইটো শুকানকৈ আৰু অসমীয়াত মানে এইটো বন্দা ভাজি বুলি কয় আৰু। কি ভাজি? বন্দা ভাজি শুকানকৈ বনাই গাহৰি। মানে তাতে অকণমান মানে আজি অলপ বন্দা ভাজিটো মানে এনেই সাধাৰণতে মানে শুকান ভজা পিঠাগুড়ি দি বনায়। এইটো মানে আজি মানে অলপ শ্বৰ্ট টাইমৰ কাৰণে কি নোৱাৰিলোঁ নেকি? এইটো মানে নোৱাৰিলোঁ আৰু অলপ বিলাহী চিলাহী দি মানে আজি অলপ এইটো আচলতে কি হয় মানে এনেকুৱা পিকনিক চিকনিকবিলাকত উলিয়ালে মানে মানুহৰ মানে বেছি এটা মানে কথা পাতি মানে কি হয় আইটেম খোৱা নহ'ল আৰু। অ'কে, আমি এতিয়া জলকীয়া পৰিম। জলকীয়া চাটনি আৰু হালধি চাটনি বনাম দেই আমি এতিয়া। নেকি? এইটো সাধাৰণতে পিকনিকত খোৱা হয় ন? হয় ভাল লাগে খাই। ধুনীয়া চেনাইছে দেই মাংস। ভাল লাগিছেনে বাৰু? বঢ়িয়া চেনাইছে। কালাৰটো কেনেকুৱা লাগিছে? কালাৰটোতো বহুত বঢ়িয়া। চব আপোনালোকে চব তেনেকৈয়ে বনাওঁ অলপ অলপকৈ। হালধি পুৰা হৈ গ'ল। হালধি, জলকীয়া, ধুনীয়া, নহৰু কৰি লৈছোঁ। নহৰু, হালধি, জলকীয়া, ধুনীয়া। এতিয়া পিচিব লাগিব এইটো। গ'লে কিমান বুজায়? তাকো কিমান আনিব?